পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। শুনক, মই এতিয়া লৰাৰ পঢ়াৰ লগত লাগিছো, সেইকাৰণে দোকানখন আঁতৰাই পঠিয়াইছো। কিনো অনবৰতে সেই সৰু ল'ৰাটোৰ পঢ়া পঢ়া কৰি থাকো? কিমাননো পাইছেগৈ? তৃতীয় নে চতুৰ্থ পাইছে? ফাইভ পালেগৈ, অহাবাৰ হাই স্কুল পঢ়িব। হ'ব দে, তই যেনেকৈ কৈছ বি এ এম এ দিব নেকি? অ' পিতাই, আজি তোক এৰি দিবনে? জানো, পুলিচেহে গম পাব। অ' পুলিচ এজনে কোনোবা আহিলে লগ কৰিবলৈ কৈছিল, লগ কৰচোন। মনো ক'ত চিনি পাম? চাওক, পাব্লিকৰ যদি কমপ্লেইন হয় আমি কমপ্লেইনৰ এগেইনষ্টত একশ্যন ল'বই লাগিব, আৰু তাকেই যদি নকৰোঁ আপোনালোকেতো জানেই টিভিত বাতৰি কাকতত আমাক একেবাৰে ফালি থাকিব, পাব্লিকে আহি থানা ঘেৰাও কৰিবহি, আৰু কোনো কোনোৱে ৰাস্তাত আমাৰ প্ৰতিমূৰ্তি জুমুঠি বনাই দাহো কৰিব। মই আচৰিত হৈছোঁ, ইমানবোৰ মদৰ দোকান কিন্তু এখনৰ বিৰুদ্ধে কমপ্লেইন কিয়? কি কৰিব, কমপ্লেইন অকল সূৰ্যৰ এগেইনষ্টতহে দিছে। কমপ্লেইন কাগজখনত ৱাৰ্ড মেম্বাৰেও চাইন কৰিছে, যদি আমি একশ্যন নলওঁ কথা বহুত ওপৰলৈ যাবগৈ। ৱাৰ্ড মেম্বাৰৰো এখন অবৈধ মদৰ দোকান আছে, সেই কথা আপোনালোকে নাজানে? জানো, কি কৰিব, কিছুমান কথাত দেখিও নেদেখা ভাও জুই থাকিবলগীয়া হৈছে। আচলতে আমাৰ হাত ভৰিবিলাক একেবাৰে বন্ধা। ছাৰ, সূৰ্যদাক এৰি দিবনে? অঁ, এৰি দিম, কিন্তু আমাৰ অফিচিয়েল কিছুমান ফৰ্মেলিটিজ আছে, কোনোবাই জামিন ল'ব লাগিব। মই জামিন ল'ম ছাৰ, মই সূৰ্যদাৰ ঘৰৰ ওচৰৰে হওঁ, সূৰ্যদাৰ বিৰুদ্ধে কোনে থানাত কেছ দিছে মই সিহঁতৰ নোম নেগুৰ চব চিনি পাওঁ। ঠিক আছে, আপোনাৰ নাম? প্ৰদীপ বৰুৱা। আপোনাৰ দেউতাৰ নাম? পদ্মেশ্বৰ বৰুৱা। পদ্মেশ্বৰ বৰুৱা, আপোনাৰ দেউতাক কমপ্লেইন লেটাৰখনত তেওঁৱে দেখোন প্ৰথম চাইন কৰিছে। জানো, সেইবাবেই কৈছোঁ, নোম নেগুৰ চব চিনি পাওঁ। ছাৰ, মই এতিয়া যাব পাৰোঁনে? যাওক, আপুনি জামিনৰ কাগজ পত্ৰবিলাক চাইন কৰক যাতে ভৱিষ্যতে আৰু কোনো কমপ্লেইন নাই। ঠিক আছে ছাৰ, থেংক ইউ। বাপেকে কমপ্লেইন দিয়ে আৰু পুতেকে জামিনত নিবলৈ আহে। মানুহটো দেখোন এতিয়া দেখা দেখিয়ে নাই অ'। মানুহটো পুলিচ নেকি? জানো, পুলিচলে দেখোন ড্ৰেছ পিন্ধিলে হয়, মানুহটোৱে তো ড্ৰেছ পিন্ধা নাই। এৰা, মই কথাটো ভাবিবলৈকে নহ'ল, মোক ঠগিলে নেকি বাৰু? মানুহটো যদি পুলিচ নহয় তাৰমানে আমাৰ পিতাক এৰি নিদিব? এ নহয় নহয়, পুলিচে হয়। এই আছা, আহিলে। নবৌ, তোমালোকে চিন্তা কৰি আছিলা নেকি? এৰা, মই ভাবিলো মোৰ আঙুঠিটোৰে কামেই নহব নেকি। তই সোণৰ আঙুঠিটো দি দিলি নেকি? নবৌ, কাক দিলি আঙুঠিটো? কাক দিলা? মই সূৰ্যদাক জামিনতহে আনিছো। মানুহ এটা আহিছিল, আহি সুধিলে সূৰ্যৰ ঘৈণীয়েক নেকি, এক মোক ওলাবলৈ বোলে 3000 টকা লাগে, মই পট কৰি আঙুঠিটো দি দিলো আকৌ। তোমালোকো যে মানুহ, আৰু মই মানুহটো লগত আহিছোৱে, মোকতো এবাৰ সুধিব পাৰা। ভুলটো মোৰেই হ'ল, মই এই পুলিচজনক লগ কৰি কথা পাতিবলৈ কৈছিলো। হ'ব দে, বেয়া দিন চলিছে, যাওঁ বল ঘৰলৈ। কালি গোটেই ৰাতিটো টোপনিয়ে নাহিল, বহুত দিনৰ পিছত এনেকৈ লকআপত সোমাইছোঁ, এতিয়া তেজ আছিল, এতিয়া নোৱাৰা হৈছোঁ। এই যাওঁ, তোমালোক গৈ থাকা, মই পিছত গৈ আছোঁ। পিতাই, কালি গোটেই ৰাতিটো মোৰ টোপনিয়ে নাহিল, একেবাৰে টোপনি নাহিল দে। যাওঁ গৈ। দেখিলে কেনেকৈ আমাক ব্যৱহাৰ কৰিলে, সি চহী কৰিবলৈ ক'লে কৰি দিলে, আৰু এদিন অকণমান দিলে, তাৰপিছত আমাক কেনেকৈ ঠগিলে দেখিলিনে? অঁ, সি বাপেকে জেলত ভৰালে আৰু পুতেকে উলিয়াই আনিলে। ঐ, বাপেক ৰহিলাৰ প্ৰেমত, পুতেক তৰুলতাৰ প্ৰেমত।
আচ্ছা ই সূৰ্য্য এইকেইদিন দোকান খোলা নাই নেকি? কি ঠিক, ঘৰতো চলাই থাকিব পাৰে। ঘৰত চলালেই যেনিবা, অঁ পিছে কোনটো নাকেৰে খাবি আৰু কোনে কোনে চহী কৰি থৈছে প্ৰদীপে চাই আহিছে। কিন্তু এটা কথা হ'ল, সূৰ্য্যৰ দোকানৰ নিচিনা খাটি মাল তই বেলেগত নাপাওঁ, একেবাৰে খাটি। মিছা ক'লে পাপ হ'ব এৰা, কেতিয়াবা আকৌ বাকীটো চলে। আচ্ছা ঘৰত চলাইছে নেকি এবাৰ খবৰ কৰিব পৰা হ'লে। ঠিকেই, গধূলিলৈ ওলাবি, খবৰ এটা কৰি আহিব লাগিব। তই ব, পইচাৰ যোগাৰৰ কথা আছে নহয়, কিবা এটা সেই বিকিলেহি খাব পাৰিবি। ঠিক আছে যা। এইকেইদিন এনেদৰে চলি আছো, জমা পইচাকেইটা আদায় হ'লে কি খাবি? অন্য কিবা এটা ব্যৱসায় কৰিব পৰা হ'লে। অন্য কি ব্যৱসায় কৰিবি, পইচাও লাগিব নহয় বহুত। বুঝিছ, দোকানখন আকৌ আৰম্ভ কৰোঁ। আকৌ যদি পুলিচে ধৰি লৈ যায়? এ নধৰে, ধৰিলে ধৰিব, সেইবুলি এনেকৈ বহি থাকিব নোৱাৰি নহয়। ঘৰ থকা হ'লেতো কোনো জামেলেই নাছিল, তহে ল'ৰাৰ পঢ়া ক্ষতি হ'ব বুলি আঁতৰাই পঠিয়ালি, মানুহবোৰে কমপ্লেইন কৰিবলৈ সুবিধা পালে। যিয়ে নহওক, মই ঘৰত এইবোৰ কৰিবলৈ নিদিওঁ। তাতকৈ এটা কাম কৰোঁ, মই মানুহৰ ঘৰে ঘৰে কাম কৰোঁ। খবৰদাৰ, তই মানুহৰ ঘৰত কাম কৰিব যাব নোৱাৰ। জোৰা চা, মই জীয়াই আছো নহয়, দোকানখন আকৌ খুলিম। এইবাৰ যদি কোনোবা মানুহে কমপ্লেইন কৰে, কাটি পিচ পিচ কৰি দিম। মই অকণমান ওলাই যাওঁ। আকৌ ওলাই গৈ সেইবোৰ খাবগৈ নালাগে, এনেই ভাত খাবলৈকে পইচা নাই, লোকৰ তাত সেইবোৰ খাই পইচাকেইটা খৰচ কৰিব নালাগে। এ একো নহয় অ, তই মুখখনেৰে এনেই কেপকেপাই থাক, ভাত খোৱাৰ আগতে আহি পাম নহয়। ঐ পঢ়াৰ পৰা কিয় উঠি আহিলি? ঘৰত ব্যৱসায় কৰিলে পঢ়া ক্ষতি হয়, এতিয়া কি কৰ চাম নহয়। গল, আকৌ ময়ে চুচৰাই আনিব লাগিব। মোৰ কথা শুনিলেহে ইফালে দেহাৰ অৱস্থা সেইটো। অ মা, কি বনাইছ? তোৰ মূৰটো ৰ, আৰু কেইদিনমানৰ পাছত ভাতকেইটাৰ কাৰণেও হাহাকাৰ কৰিব লাগিব। বিয়াৰ পিছত কিমান ক'লো এইবোৰ ব্যৱসায় নকৰিব, ভাল কিবা এটা কৰক। নাই, নুশুনিলে, এইটো ব্যৱসায়তহে পইচা বেছি। পাইছে নহয় এতিয়া মচলাটো, মোকো কাম কৰিবলৈ নিদিয়ে, পইচা হ'ব নাকত ধৰিব। অ মা, মই বুজি নাপাওঁ, পিতাই নাথাকিলে তই গালি পাৰি থাকিবি, আৰু তই নাথাকিলে পিতাই তোক গালি পাৰি থাকিব, দুয়োটাই একেলগে থাকিলে মনে মনে থাক যে। হয় তই যা পৰগে, ভাত হ'বলৈ দেৰি আছে, বাপেৰ আহি আকৌ চোতালৰ পৰা চিঞৰিবলৈ আছেই নহয় তেতু ফালি। ঐ মই সূৰ্য হয় ফালিনে, চিনি পোৱা নাই? ঐ তই গলিনে? হে প্ৰভু, ইয়ে একমাত্ৰ সাৰথি, তাক ডাঙৰ মানুহ কৰিবা। মানুহটোৰ পৰাতো শান্তি নাপালোৱেই, ইয়াৰ পৰা যেন জীয়াই থাকিবলৈ কিবা এটা বিচাৰি পাওঁ। ঐ ৰ, তোৰ লগত মোৰ কথা আছে। তই হেনো সূৰ্য্যক থানাৰ পৰা জামিনত আনিছিলি? অঁ আনিলোঁ। জাননে নাজানো এই অঞ্চলৰ সকলোৱে তাৰ ওপৰত কেছ দিছে? সকলোৱে নহয়, কেইজন মানেহে, আৰু সেই কেইজনমানৰ ভিতৰত যে মই আছোঁ তই কথাটো জাননে নাজানো? আৰু সেইবাবেই আনিছোঁ, কাৰ কথা মতে কাৰ প্ৰৰোচনাত কমপ্লেইন দিয়া হৈছে সেইবোৰ মোৰ জনা আছে। মই কাৰোবাৰ কথা শুনি কেছ দিছোঁ, কি কথা ক'ব খুজিছ তই? মোৰ মুখখন আৰু খুলি নল'ব। চুপ, সূৰ্য্যৰ ঘৰত বহি থকাৰ বাবে সকলোৱে তোক হাঁহে, ৱাৰ্ড মেম্বাৰ ৰহিলাৰ ঘৰত বহি থকাৰ বাবেও আপোনাক সকলোৱে হাঁহে, ৰহিলাৰ মদৰ দোকানখনৰ বাবে আপুনি যে সূৰ্য্যদাক অপকাৰ কৰিবলৈ লৈছে সেইটো মোৰ জনা আছে। তই কাৰ আগত কথা কৈছ গম পাওঁ নাপাওঁ? মই তোৰ বাপেৰ হয়, সেইটোৱেই মোৰ বাবে ট্ৰেজেডি। মোৰ হোজা মাজনীক ফাঁকি দি আপুনি যে ৰহিলাৰ লগত অবৈধ সম্পৰ্ক কৰি আছে সেই কথাটো এই অঞ্চলৰ সকলোৱে জানে। মই আহিছোঁ, মোৰ মুখখন আৰু খুলি নল'ব। আৰু শুনক, সূৰ্য্যদাৰ মানুহগৰাকীক মই নবৌ বুলি মাতোঁ, মানে মোৰ মাক মই যিমান শ্ৰদ্ধা কৰোঁ সেই মানুহগৰাকীকো মই সিমানেই শ্ৰদ্ধা কৰোঁ। শুনিলে নহয়, সূৰ্য্যদাৰ নবৌ আপোনাৰ ৰহিলাৰ দৰে নহয়, বহুত ওপৰত। সূৰ্য্য আৰু তাৰ ঘৈণীয়েকে এইবোৰ লগাইছে, ৰ দি আছোঁ।
এবাৰ বাছি আহিলি নহয় এইবাৰ কেনেকে বাছি থাক চাই ল'ম। বাপেৰে ককলে কৰিবলৈ গ'লে বিয়া কৰাই ল'ৰা জন্ম দিছে যেতিয়া মৰি হ'লেও খুৱাব লাগিব। স্কুলত ছাৰে কয় কিবা এটা আৰু তই কওঁ কিবা এটা। ছাৰহঁতে কি কৈছে? স্কুলটো কেতিয়াবাতে ছুটি হ'ল, ই গ'ল কলৈ? এই ল'ৰাটোৱে মোক শান্তি নিদিব যেন পাইছোঁ। কাঠৰ টুকুৰা এটা বিচাৰি আহিছোঁ, চকী এখন ভাঙিল জইন দিব লাগে। পাছফালে আছিল কাঠৰ টুকুৰা এটা, নে ভিতৰতে আছে? বেছি দীঘল নহয়, এহেঁতমান দীঘল হ'লেই হ'ব। জানো, নিজে চাই লওকচোন। তইনো কি এনেকৈ মূৰ দাঙি দাঙি চাই আছ? এনেকৈ কোনোবা আহিবলগীয়া আছে? মই আহি দিগদাৰি কৰিলোঁ। অঁ, আহিব লগা আছিল। খাই বৈ ৰাণীৰ দৰে অপেশ্বৰীজনী হৈ আছো নহয়, মানুহে ৰ লাগি চাব, লাইন পাতিব। তেনেহ'লে কি চাই আছে? পুতেই স্কুলৰ পৰা আহি পোৱা নাই, তাকে চাই আছো। তাকে কোৱা নাই কিয়? দোকানত আছিলোঁ, স্কুলৰ পৰা বাহিৰ বাহিৰ গৈছে, মোক চকী টকিবলৈ ধৰি দিছে। কি তাক এইবোৰত লগাইছে কিয়? চিধা যাওক, তাক লৈ আহক। এইবোৰৰ পৰা যিমানে মই তাক আঁতৰাই ৰাখিছোঁ, আপুনি সিমানে সোমোৱাই দিছে। আহক সি, তাৰ আজি পিঠি ফালিম মই। নাযায় কিয়? মই ভাবিছোঁ কি আৰু আপুনি কৰিছে কি? যাওক হ'ব। মই তাক মতা নাই নহয়, সি নিজে নিজেহে গৈছে। হ'ব দে, পঠিয়াই দিম। যুগমূলত চাৰি প্ৰকাৰ, সৎযুগ, ৰাগযুগ, গ্ৰন্থযুগ আৰু ৰয়যুগ। এই চাৰি প্ৰকাৰৰ যুগৰ ভিতৰত সাধাৰণতে স্কুল ছুটিৰ পিছতে গৈছিলোঁ, ইমান খং নকৰিলেও হ'লহেঁতেন। খং নহয়, মোৰ উলিয়াব লাগিছিল, সেইবোৰ তোৰ কাম নেকি? এনে ধৰিহে দিছিলোঁ। কোনো দৰকাৰ নাই, বাপেৰে ককলে কৰিবলৈ দে। বিয়া কৰাই ল'ৰা জন্ম দিছে যেতিয়া মৰি হ'লেও খুৱাব লাগিব। স্কুলত ছাৰে কয় কিবা এটা আৰু তই কওঁ কিবা এটা। ছাৰহঁতে কি কৈছে? আমি পঢ়া শুনা কৰাৰ উপৰিও মা দেউতাহঁতক বিভিন্ন কামত সহায় কৰিব লাগে। খেতি কৰাত, ভাত ৰন্ধাত, ঘৰ মোচাত আৰু যিবোৰৰ দোকান থাকে দোকানতো সহায় কৰিব লাগে। ছাৰহঁতে ক'লে নহয় নহয়। আৰু শুন, এই সকলোবোৰ দোকানৰ কথা কোৱা নাই। তই যদি এবাৰ পৰা সেইফালে যাৱ, হাত ভৰি ভাঙি বিচনাত পেলাই থওঁ, চিনি পাবি বুঢ়ী মাৰক। হাঁহিছ কেলে? তই যে নিজকে বুঢ়ী মাৰ বুলি কৈছ, তই দেখোন বুঢ়ী হোৱাই নাই। হাতযুগ আৰু ৰাজযুগ মানুহৰ কল্যাণৰ বাবে ব্যৱহৃত। নবৌ, অ' আছা? অঁ আছো, বহা। হয়, এই ইয়াৰ ওচৰতে বহি আছো। অঁ, কিনো পঢ়িছে নাজানো আৰু, অথনিপা মুখখনেৰে টেপ টেপাই আছে। এই ককায়েৰে দোকানখন খুলিছে নহয়? জানো, মই আহোঁতে দোকানত সোমাই আহিছোঁ। একো গণ্ডগোল নালাগিলেই হ'ল আৰু, তুমি বহা, তোমাৰ কাৰণে চাহ একাপ লৈ আহোঁ। অ' প্ৰদীপ খুৰা, অঁ, পিতাইক দোকানত সহায় কৰি দিয়াৰ বাবে মাৰ বহুত খং উঠিছে। কিন্তু আমাৰ স্কুলৰ ছাৰ বাইদেউতে মা দেউতাক সহায় কৰিবলৈ কয়। দরকার হলে নিজের মা দেউতা হলেও সহায় করব না, বাধা দিব লাগে, চিঁর বাখর করব লাগে, লাগিলে নিজের দেউতাকে নহও কিয়? মানে একো নহয় দে, তই পড়। হাতযুগ আৰু ৰাজযুগ মানুহৰ কল্যাণৰ বাবে ভালেই হ'ল লুইছা। কিবা কথা আছিল নেকি? কথা আছিল মানে, তাৰ স্কুল কিয় ক্ষতি কৰিছ? নহয় মানে, সেইদিনা পুলিচে তেওঁক ধৰি নিছিল, মোক কলাই আনিবলৈ যাওঁতে সিও লগত গৈছিল, নামানিলে। হ'ল বুলিও তাক স্কুল ক্ষতি কৰিবলৈ নিদিবি, এইবাৰ বৃত্তি পৰীক্ষাৰ বাবে সি এক নম্বৰত নিৰ্বাচিত হৈছে। স্কুলৰো তাৰ ওপৰত বহুত ভৰসা আছে, বুজিছ?
এইবাবেহে কৈছো। কি কৈছে ককাইদেউ? মই কানেৰে শুনিছো যদিও বিশ্বাসে কৰিব পৰা নাই। মিছাকে কিয় কম, তাৰ বহুত প্ৰতিভা আছে। ককাইদেউ, সি যি কৰিছে নিজেই কৰিছে, আমি তাক একো দিব পৰা নাই। বাপেকৰ কথা দুটো জানেই, দোকানখন নিদিলে চলিবলৈকে টান। হ'ব দে, সকলো ভাল হ'ব। দোকানহে পদুম ফুল ফুলে। আমাৰ সেই ৰিটায়াৰ হোৱা ডক্টৰ ছাৰে প্ৰাইজ এটা দিছে নহয়। বৃত্তি পৰীক্ষাত যিয়ে শ্ৰেষ্ঠ হ'ব তাক নগদ 3,000 টকা দিব। গতিকে চাবি, মই সি পোৱাটোৱে বিচাৰোঁ। সি কোৱা মতে প্ৰতিভা বোলে তাক চাই দিছে। নোচোৱা নহয়, তাৰ ওচৰতে বহি অকণমান চাই দিছে। বাপেকে মইতো একো বুজিয়েই নাপাওঁ। ভালেই কৰিছ, প্ৰদীপৰ মগজটো বৰ ভাল আছিল বুজিছ, বাপেকৰ কাৰণে সেয়া হ'ল। এই আমাৰটোকো বাপেকৰ অৱস্থাই বেয়া কৰে বুলি বৰ ভয় লাগি থাকে। মই বাৰু চাম, আপোনালোকেও চাব লাগিব, মুঠতে সি ভাল হ'ব লাগে। হ'ব দে, হ'ব, মই আহোঁ হা। চাওক, সূৰ্য কোনো চুৰি ডকাইতি নাইবা ৰেপ কেছৰ আছামী নহয়। তাকতো আৰু আমি থানাত এনেদৰে ৰাখি থ'ব নোৱাৰোঁ। আৰু সূৰ্যক আমি এই থানাৰ পৰা নীতি নিয়ম অনুসৰি জামিনত দিছোঁ। আৰু জামিন কোনে লৈছে জানে? আপোনাৰ ল'ৰাই জামিন লৈছে। মায়ে গালি পাওঁতে মনে মনে থাক এজনী বুলি মৰা নাছিলি? মাৰে চাগে বেয়া পাই আছে। মায়ে বেয়া পাইছে, নাপাব নেকি? অৱশ্যে অলপ দেৰিৰ পিছত ঠিক হৈ যাব। অ' পিতাই, তই সদায় সদায় এইবোৰ বস্তু কিয় খাৱ? আৰু তই এইবোৰ বিক্ৰী কৰিব নালাগে, বেয়া কথা, বাদ দে না এইবোৰ। এইবোৰ বাদ দিলে পেটত গামোচা মাৰি থাকিব লাগিব। পেটত গামোচা বান্ধে নেকি? মানুহে কঁকালতেহে বান্ধে। মানুহে কঁকালতেই গামোচা বান্ধে, কিন্তু খাবলৈ নাপালে পেটত গামোচা মাৰিব লাগিব। হ'ব উঠচোন। সেইদিনাখন সূৰ্য বোলাটো কিয় এৰি দিলে? সূৰ্য, আপোনালোকে কমপ্লেইন দিয়া মানুহজনৰ কথা কৈছে। সূৰ্যক আমি কিয় এৰি দিলো? আপুনি সুধিবলৈ কোন? পাব্লিক। চাওক, আপোনাক দিয়া কাগজখনত ৱাৰ্ড কমিশ্যনাৰে চহী কৰি দিছে, এনেকৈ কিন্তু এৰি দিব নালাগিছিল। কিবা টকা পইচা লেনদেন হ'ল? আপুনি কাৰ আগত কথা কৈছে? আপুনি জানেনে এইখন থানা? জানো, কথা খা লোকেল MLAকো জনাইছো। আমাৰ কেছত গুৰুত্বই নিদিয়ে, পাব্লিক কমপ্লেইনৰ গুৰুত্বই নাই। চাওক, সূৰ্য কোনো চুৰি ডকাইতি নাইবা ৰেপ কেছৰ আছামী নহয়। তাকতো আৰু আমি থানাত এনেদৰে ৰাখি থ'ব নোৱাৰোঁ। আৰু সূৰ্যক আমি এই থানাৰ পৰা নীতি নিয়ম অনুসৰি জামিনত দিছোঁ। আৰু জামিন কোনে লৈছে জানে? আপোনাৰ ল'ৰাই জামিন লৈছে। জানো, এইবোৰ মগজ নাইকিয়াল। আপুনি এটা কাম কৰক, সূৰ্যৰ দোকানখন একেবাৰে ভাঙি দিয়ক, লগতে এনে কেছ দিয়ক যাতে জীৱনত সি কেতিয়াও জেলৰ পৰা ওলাই আহিব নোৱাৰে। এই অঞ্চলৰ ল'ৰা ছোৱালীবোৰ একেবাৰে বেয়া কৰি দিছে নহয়। আপোনাৰ সূৰ্যৰ লগত কিহৰ শত্ৰুতা? ইফালে আপোনাৰ ল'ৰাৰ লগত সূৰ্যৰ বেছ মিতি আছে, কথাটো কি মই বুজিব পৰা নাই। ইয়াত কিহৰ কথাটো আছে? মই সমাজ সেৱা কৰিছোঁ আৰু মোৰ ল'ৰা সি এটা অপদাৰ্থ। ইমান ক'লো, বোলো হেৰৌ MLA ছাৰৰ ওচৰলৈ ব'ল, ৱাৰ্ড কমিশ্যনাৰক ইলেকশ্যনত লাগি দে। নাই, সি হেনো শিয়ালৰ হোৱা নিদিয়ে। সূৰ্যৰ দোকানত বহি MLA আৰু ৱাৰ্ড মেম্বাৰক গালি পাৰি থাকিব পাৰে, তাৰ বাবে MLA ছাৰে মোক সম্পূৰ্ণ বিশ্বাসত নোলোৱায়। নহ'লে এতিয়া লাখত ঘটি থাকিলোহেঁতেন। আৰু এই সূৰ্যৰ ঘৈণীয়েকজনী গা দেখুৱাই দেখুৱাই তাক বলিয়া কৰিলে। অ' কথা তাৰমানে সেইটো,
সেইবিলাকেই আপোনাৰ পাব্লিক ইণ্টাৰেষ্ট। আপোনাৰো কিন্তু এটা কথা মই শুনি আছোঁ, মানে আপুনিও বোলে সূৰ্যৰ ঘৈণীয়েকৰ লগত এইবোৰ সব ষড়যন্ত্ৰ। মই আহিলোঁ, সোনকালে কিবা এটা ব্যৱস্থা কৰক, নহ'লে এম এল এ ছাৰে হোম মিনিষ্টাৰ ছাৰক ক'বলৈ কৈছে, শুনিলে নহয় কথাটো? বেটা, ইহঁতে আমাৰ পুলিচ ডিপাৰ্টমেণ্টো ঘৰৰ সম্পত্তিৰ দৰে ব্যৱহাৰ কৰে, বাপেক পুতেকৰ কাজিয়াৰ মাজতো আমাক সোমোৱাব বিচাৰে। আই কোন আছ, পানী গিলাচ লৈ আনচোন। আগবঢ়ালে সিন্থল কনফিডেন্স প্লাস।